কৃষ্ণাঙ্গসকলৰ চিৰমুক্তিৰ বাবে সুদীৰ্ঘ 27 বছৰ আৰু 7 মাহৰ কাৰাৰুদ্ধ জীৱনৰ অন্ধকাৰ ভেদি সিদিনা প্ৰখৰ ৰুদ্ৰৰূপী এক নতুন যুৱক হৈ ওলাল আফ্ৰিকাৰ মহাসংগ্ৰামী নেলছন মেণ্ডেলা। গীতিকাৰে কৈছে, জিন্দাবাদ নেলছন মেণ্ডেলা। জিন্দাবাদ মেণ্ডেলা, মেণ্ডেলা জিন্দাবাদ, জিন্দাবাদ মেণ্ডেলা, মেণ্ডেলা জিন্দাবাদ, জিন্দাবাদ মেণ্ডেলা, মেণ্ডেলা জিন্দাবাদ, জিন্দাবাদ মেণ্ডেলা, মেণ্ডেলা জিন্দাবাদ। সাতাইশ বছৰ আৰু 7টা মাহত অন্ধকাৰাগাৰ ভাঙিলা, 27 বছৰ আৰু 7টা মাহৰ অন্ধকাৰাগাৰ ভাঙিলা, প্ৰখৰ ৰৌদ্ৰৰূপে আফ্ৰিকাৰ নতুন যুৱক হৈ ওলালা, জিন্দাবাদ মেণ্ডেলা, মেণ্ডেলা জিন্দাবাদ, জিন্দাবাদ মেণ্ডেলা, মেণ্ডেলা জিন্দাবাদ। বর্ণ বৈষম্যৰ গীৰ্ণ প্ৰাচীৰ খনি, বর্ণ বৈষম্যৰ গীৰ্ণ প্ৰাচীৰ খনি, বজ্ৰ হাতুৰীৰে ভাঙিলা, মুক্ত আকাশৰ উদ্দেশ্যে দৃঢ় মুষ্টি তুমি তুলিলা, জিন্দাবাদ মেণ্ডেলা, মেণ্ডেলা জিন্দাবাদ, জিন্দাবাদ মেণ্ডেলা, মেণ্ডেলা জিন্দাবাদ। কৃষ্ণাঙ্গর চিরমুক্তি তোমার আজীবন যুক্তি, কৃষ্ণাঙ্গর চিরমুক্তি তোমার আজীবন যুক্তি, যাবজ্জীবন কারাদণ্ড তো, যাবজ্জীবন কারাদণ্ড তো, নকরিলা আপোসর চুক্তি তুমি, নকরিলা আপোসর চুক্তি, সাম্য পিয়াসী লক্ষজনৰ, সাম্য পিয়াসী লক্ষজনৰ, বন্দী শিবিৰ তুমি নাখিলা, জিন্দাবাদ মেণ্ডেলা, মেণ্ডেলা জিন্দাবাদ, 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 জিন্দাবাদ মেণ্ডেলা, মেণ্ডেলা জিন্দাবাদ।
জিন্দাবাদ।